ফাইনালি আমাৰ গাড়ীখন আহি পাই গলি আমি এবা ফাইনালি আহি গল কিবা কবা গুৱাহাটী থকা পেহী আহিছে এতিয়া আমাৰ সন্ধিয়া হৈ গ'ল আৰু এতিয়া আমি গাড়ীখন তাতে থৈ পেলাই ডাইৰেক্ট ত্ৰিপাল ল'বলৈ আহিলোঁ কাৰণ গাড়ী কাৰণেতো এখন ত্ৰিপাল লাগিবই হেল্ল' গাইজ মই অবিনাশ আৰু পুষ্পা ট্ৰেন্সপৰ্টৰ অন্য এটা ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ আজি ভিডিঅ'টো বহুত বেলেগ হ'ব আপোনালোকে থাম্বনেলখন দেখি পেলাই গম পাইছে চাগে কি হ'বলৈ গৈ আছে গতিকে এতিয়া মই আছোঁ গুৱাহাটীত এতিয়া গুৱাহাটী মোৰ লগৰ মানে অবিতৰ ৰুমত আছোঁ এতিয়া ৰুমৰ পৰা আমি ডাইৰেক্ট ডিলাৰলৈ যাম গতিকে আজি এটা মোৰ কাৰণে বহুত বহুত বহুতেই বেছি ডাঙৰ দিন আৰু আজি ব্লগটো সেইটো কাৰণে বহুত স্পেচিয়েল হ'ব বুলি কৈছোঁ কাৰণ আজি এটা বহুত ডাঙৰ ৰিস্ক এটা ল'বলৈ গৈ আছোঁ আপোনালোকৰ আশীৰ্বাদত আপোনালোকৰ মৰমত গতিকে পিছত কৈ আছোঁ সকলোখিনি কিয় ল'বলগীয়া হ'ল কি হ'ল আৰু এতিয়াৰ পৰা যিমানখিনি পাৰোঁ মানে নতুন যিখন গাড়ী আহি আছে আৰু সেই গাড়ীখনৰ ভিডিঅ' আৰু বনাই যাবলৈ চেষ্টা কৰিম গতিকে যিমান পাৰোঁ ভাল ভাল ভিডিঅ' বনাই যাবলৈ চেষ্টা কৰিম আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ কাৰণে এইখিনি হৈছে মই কৈছোঁৱেই যে বহুত বহুত বহুতেই বেছি ভাল লাগিছে কি বুলি ক'ম বুজাবলৈ ভাষা নাই একো আৰু আপোনালোকৰ মৰমৰ কাৰণে মই ইমানখিনি এটা ৰিস্ক ল'বলৈ আগবাঢ়িছোঁ কাৰণ আপোনালোকে যিটো ছাপৰ্ট দিছে ৰাস্তাত দেখিলে হওক বা য'তে হওক গাড়ীখনক ইমান মৰম দিছে গতিকে সেইবাবে ভাবিলোঁ যে অকণমান কিবা এটা আৰু দেখাবলৈ চেষ্টা কৰিম গতিকে শেষলৈকে ব্লগটো চাই থাকক আজি ব্লগটো বহুত ইণ্টাৰেষ্টিং হ'ব এতিয়া আছোঁ আমি গুৱাহাটীত যিহেতু আজি ব্লগটো গুৱাহাটীৰ পৰা আৰম্ভ কৰিছোঁ আৰু এতিয়াই আমি ইয়াৰ পৰা মানে মোৰ লগৰটো ৰুমৰ পৰা ডাইৰেক্ট আমি ডিলাৰলৈ যাওঁ গতিকে ব'লক গৈ থাকোঁ লগ পাই আছোঁ আকৌ এতিয়া আমি ইয়াৰ ৰুমৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া কিবা এটা খাবলৈ বুলি আহিছোঁ ৰুটি খাই আছোঁ ৰুটি খোৱাৰ পিছতে আমি ডাইৰেক্ট গৈ আছোঁ ডিলাৰলৈ গতিকে চাই থাকোঁ শেষলৈকে এতিয়া আমি কিবা এটা খাই পেলাই আহি আছোঁ ডিলাৰলৈ মানে গৈ আছোঁ ডিলাৰলৈ বুলি আৰু এইফালে আমাৰ গোটেই চব আছে গতিকে এতিয়া আমি গৈ থাকোঁ ডিলাৰলৈ আৰু ট্ৰাকখন লোৱাৰ কথাটো মানে কি এনেকুৱা নাছিলে যে পটককৈ ঘপককৈ প্লেনিং হ'ল লোৱাৰ কথা আছিলে আজিৰ পৰা চাগে 5 বছৰ পিছত বা 4 বছৰ পিছত লোৱাৰ কথা আছিলে আৰু এইখিনি চব হৈছে আপোনালোকৰ কাৰণে আপোনালোকে যিখিনি ছাপৰ্ট দিছে সেই ছাপৰ্টটোৰ কাৰণে এটা সাহস কৰিব পাৰিছোঁ যে কিবা এটা কৰিব পাৰিম আৰু কিবা এটা নতুন দেখুৱাব পাৰিম গতিকে ব'লক এতিয়া ডিলাৰত গৈ পেলাই ট্ৰাকখন আহিলে নাই চাওঁ সকলোখিনি দেখুৱাই আছোঁ একদম শেষলৈকে চাই থাকিব আজি ব্লগটো কৈছোঁ বহুত ইণ্টাৰেষ্টিং হ'ব এতিয়া আমি আহি পেলাই ডিলাৰটো পাই গ'লোহি এয়া মোৰ লগত বা আহিছে সেই গাড়ীখন লগতে যোনে মেইনকৈ ছাপৰ্ট কৰিছে বা হৈছে মেইন ছাপৰ্টাৰ আৰু এইটো হৈছে আমাৰ ডিলাৰটো ডিলাৰটো প্ৰথম দেখাই আছোঁ এয়া ডিলাৰ অসম অটোমোবাইলছ আমি ইয়াৰ পৰা গাড়ীখন ল'ম আজি গতিকে এই গাড়ীখন লোৱাৰ ক্ষেত্ৰত আপোনালোককো বিশেষভাৱে ধন্যবাদ দিব লাগিব আৰু কিছুমান ব্যক্তি আছে যেনে আমাৰ চন্দন দা মাচুম দা তেওঁলোকে মোক বহুত ছাপৰ্ট কৰিছে বহুত সহায় কৰিছে আৰু আপোনালোকেতো বহুত সহায় কৰিছেই বহুতখিনি ছাপৰ্ট কৰিছে আৰু সেই ছাপৰ্টখিনিৰ কাৰণে মই আজি আচলতে ইমান এটা ডাঙৰ ষ্টেপ ল'বলৈ আগবাঢ়িছোঁ গতিকে এতিয়া লগৰ গোটেইখিনি গ'ল ভিতৰত সোমাই গ'ল আৰু ময়ো এতিয়া যাওঁ গৈ পেলাই আৰু বাকী যিমানখিনি কাম আছে মানে আমি ডকুমেণ্ট পাতিৰ পৰা ধৰি পেলাই আৰু গাড়ীখন বোলে ৱাশ্বিঙত আছে তাৰপিছতে গাড়ীখনো আহি যাব গতিকে সকলোখিনি দেখুৱাই আছোঁ শেষলৈকে চাই থাকক গাড়ীখন কি হয় কি নহয় আজি গুৱাহাটীৰ পৰা যদি লুডিঙো হৈ যায় আৰু তাতকেতো একো সুখৰ কথা নাইয়ে মানে গতিকে সকলোখিনি দেখুৱাই আছোঁ চাই থাকক শেষলৈকে আজি মনটো বহুত ভাল মানে কি বুলি বুজা পাৰোঁ আৰু সকলোকে ধন্যবাদটো মই আপোনালোককে দিব বিচাৰিম সকলোকে সেইটোৱে ক'ম আৰু যে বহুত বহুত বেছি ধন্যবাদ এনেকৈ সদায় ছাপোৰ্ট আৰু মৰম কৰি যাব এতিয়াৰ পৰা আৰু ধামাকা ধামাকা ব্লগ আহি থাকিব আপনার গাড়ি কি কন্ডিশন আছে ইয়াতে দেখা দিয়ে গ্রিন দেখি আপনার গাড়ি তো প্রবলেম নাই আমি ইয়াৰ গোটেইকেইটা ডিলাৰত বহি আছোঁ গাড়ীখন এতিয়ালৈকে কিন্তু আহি পেলাই পোৱা নাই আৰু গাড়ী কিনিবলৈ আহি কাৰ কাৰ এইটো অৱস্থা হৈছে কমেণ্ট কৰি জনাব গাড়ী সদায় ধুনীয়াকৈ চবেই কিনিবলৈ আহে ৰাতিপুৱাই কিন্তু দিওঁতে দিওঁতে আবেলি কৰিয়ে দিয়া আৰু কি ক'বা মন কিবা ক'বা নেকি এইটো কিবা নিয়ম থাকে চাগে ডিলাৰৰ কেনেকুৱা নিয়ম বাৰু এনেকুৱা এনেকুৱা নিয়মটো দেখা নাই মই চবেই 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 আচলতে ধৈৰ্য ফল মিঠা বুলি এতিয়া ৰৈ আছোঁ আৰু ধৈৰ্য ধৰি আছোঁ এতিয়ালৈকে এতিয়া ভোক চোক লাগি গ'ল উপায় নাই এইবোৰ নাপাওঁ বাৰু এইবোৰ ইমান আশা নাই এইবিলাক পোৱাৰ লটাৰী হ'ব কাষ্টমাৰ এয়া বোলে কিন্তু ইমান ইমান কপাল ইমান ভাল নহয় বাৰু ইয়াত যে পাম অঁ ঠিক আছে কিভাৱে কৰি দিম বাৰু ঠিক আছে গাইজ এতিয়া আমি ৰখি থাকোঁ গাড়ীখন অহালৈকে ৱেইট কৰিয়ে থাকোঁ আৰু উপায়টো নাই কিনো কৰিম এতিয়া আমি আকৌ গাড়ীখন অহাই নাই কিন্তু সেইটো কাৰণে ভাত খাবলৈ আহি গ'লোঁ শুনি আমাৰ গাড়ীখন যে নাই অহা ইমান দেৰিলৈকে আমি এতিয়া দুখতে ভাত খাবলৈ আহিছোঁ নেকি দুখ লাগিছে গাড়ীখন এতিয়ালৈকে অহা নাই গৈ পাই পেলাই চাওঁ যদি গাড়ীখন আহে নাহে গতিকে এতিয়া ভাত খাওঁ কি ক'বা শুনো বহুত দুখত লাগিছে তোমাক মই একো নোপোৱা বহুত দুখত আছে তই কিবা এটা হ'ল মুনু ভাত খাই লওঁ আৰু ভাত খাই পেলাই আকৌ যাব লাগে
finally amar gari khon ahi pai goli ami bhat khua bisore gari khon ahi pela palehi aru ekhone gari khone muni gari khon ahile no finally e aba finally ahi gol kiba koba niki gari khon ahi gol ki koba mon moja laise notun gari ekta moja moja no pura moja okay mora kiba ra kobo niki a bablu da bahise ya sob gotike amae gari ya ready hoi gol etia etia ami lobo lage aru Lebela ya pas apa lagi? Gudeg ya dekhoya so gudeg ini last lagi saya dekho kita das telebay itu lobo le baki ya seru. Baki gudeg ini aja hole. Just a flag. Congratulations on the beautiful day 1916. আমি গাইখন তাতে থৈ পলাই ডাইৰেক্ট ত্ৰিপাল লবলৈ আহিলোঁ কাৰণ গাইখন এখন ত্ৰিপাল লাগিবই গাই ত্ৰিপাল লবলৈ আহিলোঁ এতিয়া এতিয়া আমি ত্ৰিপাল লৈ লওঁ তাৰ পিছত দেখাই আছো কেনেকুৱা ৱাটাৰপ্ৰুফ ত্ৰিপাল লবলৈ এখন ডাঙৰ গাই কাৰণে বহুত ডাঙৰ ত্ৰিপাল হ'ব হ'ব ৰাতিৰ কথা পাতিলাম এই আমাৰ ত্ৰিপাল আৰু ৰছী হৈ গ'ল এতিয়া এটো মই ৰছী লৈ লৈছোঁ আমাৰ বহুতৰ ত্ৰিপাল মই ধৰি লৈছে এতিয়া আমি যাওঁ ত্ৰিপাল ৰছী কিনি লওঁ এটা গাড়ী চলাই গৈ আছো বলক পাহাড়ি থকা পেহী আহিছে এতিয়া আমাৰ সন্ধিয়া হৈ গ'ল আৰু গাড়ীখনে পৰা উলিওৱাই নাই তাৰপিছত উলিয়াম আৰু আহক পাৰিব পাৰিব এনেকৈ দি দিয়ক অঁ যেতিয়া আমাৰ গাড়ীখন লৈ মেলি কমপ্লিট হৈ গ'ল আৰু গাড়ীখন আমি থৈ পেলাই এতিয়া ঘৰলৈ যাবলৈ লৈছোঁ যিহেতু কালি ৰাতি আহিছিলোঁ গতিকে ঘৰলৈ যাব লাগিব ঘৰটো পূজা কিছুমান নিয়ম আছে গতিকে সকলোখিনি চব ঠিক ঠাক ঘৰটো কৰিবগৈ লাগিব গতিকে মই ইয়াতে গাড়ীখনক আমাৰ বুবুদা যোনে চলাব মানে গতিকে মইনাদা সকলোকে মই গাড়ীখন তাতে এৰি দি পেলাই মই গুচি আহি মানে এতিয়া আহিবলৈ ওলাইছোঁ আৰু এতিয়া গুৱাহাটীৰ পৰা আমি ওলাই যাম আৰু আপোনালোকক কৈছিলোঁ যে গাড়ীখন লোৱাৰ এটা বহুত বিশেষ কাৰণ আছে আচলতে এই কাৰণটো মই এতিয়া আজিলৈকে মোক কোনেও গম নাপায় বা মই নকওঁ বুলি ভাবি আছিলোঁ কিন্তু এইটো এটা ক'বলগীয়া হৈছে যিহেতু মোৰ দেউতা নাই বা মাও নাই গতিকে মই দেউতাক দেউতাৰ এটা বহুত আশা আছিলে দেউতাৰ এনেকুৱা নতুন ট্ৰাক এখন ল'বলৈ মই যেতিয়া ক্লাছ ছেভেনত আছিলোঁ তেতিয়া মানে কি হৈছিলে এনেকুৱা গাড়ী এনেকুৱা নতুন গাড়ী এখনৰ কোটেশ্যন নহয় আৰু ঠিক ফটো মানে তেওঁ লৈ আহিছিলে কিন্তু সেইবাৰ আমাৰ কিনিব নোৱাৰি পেলাই মানে কিবা এটা কাৰণত কিনিব নোৱাৰি পেলাই এখন ছেকেণ্ড হেণ্ড ট্ৰাক কিনিছিলে আৰু সেই ট্ৰাকখনৰ পৰাই মোৰ মানে মই পিছত সেই ট্ৰাকখন বেচি পেলাই সেই বলেৰ' পিকআপৰ লাইনত আহিছিলোঁ তেনেকেই লাইনখিনি আৰম্ভ হৈছিলে গতিকে বহুতে এইটো সুধি থাকে গতিকে আজি সেই ভিডিঅ'টোৰ মাধ্যমেৰে মই এইটোও কৈ দিছোঁ আৰু এটা আজিৰ দিনটোত বিশেষকৈ মই এটা বহুত মানে নিজকে ছাকচেছ বুলি ভাবিছোঁ আৰু এইখিনি সকলোখিনি হৈছে অকল কেৱল আপোনালোকৰ কাৰণে আপোনালোকক বহুত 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 বেছি ধন্যবাদ আৰু মোৰ লগৰ যোন আহিছে আজি মোৰ লগত আছে মন আছে মুনি হওক অৰ্পিত হওক বা আছে গতিকে ইমানখিনি মানুহে ইমান ছাপৰ্ট দিছে মানে কি ক'ম মোৰ পেহী আহিলে খুৰা আহিলে দাদা আহিলে গতিকে সকলো আহিলে বহুত বেছি ভাল লাগিলে আৰু আমাৰ গাড়ীৰ মানুহখিনিতো আছে যেনে আমাৰ মইনাদা বাবলুদা হওক
মজিদা হক কটিকে বুবুদা মেইন মানুহ জনে আমাৰ গাড়ী ট্ৰাকখন চলাবো এতিয়া আপোনালোকে দেখিয়ে পাব আৰু ব্লগটো আপোনালোকে চাই থাকিলে পাবই কটিকে কি কম আৰু এই ভিডিওটোৰ মাধ্যমেৰে মই সকলো লাগে বহুত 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 বেছি ধন্যবাদ জ্ঞাপন কৰিছো আৰু অনাগত দিনবিলাকত আপোনালোকে মোক এনেদৰে সাপোর্ট কৰি থাকিব এনেদৰে যাতে আগবাঢ়ি যাব পাৰো আৰু ভাল ভাল ভিডিও আনিবলৈ সদায় চেষ্টা কৰিম আৰু লগতে এই ভিডিওটোৰ মাধ্যমেৰে মই মোৰ মা আৰু দেউতা যতে আছে তেওঁলোকক মই তেওঁলোক যাতে সদায় শান্তিৰে থাকক ভালে থাকক আৰু তেওঁলোকে যাতে মোক আশীৰ্বাদ কৰক হয়তো তেওঁলোকৰ আশীৰ্বাদৰ কাৰণে চাগে মই আজি ইমানখিনি কৰিব পাৰিছো মই বহুত বেছি কৰিব পাৰিছো বুলি নকওঁ কিন্তু মই যিমানখিনি কৰিব পাৰিছো সেইখিনি আচলতে মোৰ কাৰণে বহুত বহুত বেছি মানে ডাঙৰ কথা এইটো বয়সত চাগে মই ভাবোঁ সেই বুলি বেলেগে কিভাবে নাজানো আচলতে কিন্তু সেই সকলোখিনি আচলতে সম্ভৱ হৈছে আপোনালোকৰ কাৰণে গতিকে আপোনালোকে এনেকৈ ছাপোৰ্ট কৰি থাকিব গতিকে আৰু তেওঁলোকেও সদায় ছাপোৰ্ট কৰি থাকক আৰু তেওঁলোক যতে আছে ভালে থাকক আপোনালোকেও আশীৰ্বাদ কৰক যাতে তেওঁলোকো ভালে থাকক ময়ো ভালে থাকোঁ গতিকে আকৌ এটা লগ পাম নতুন ব্লগত আৰু এবাৰ ট্ৰাকৰ ব্লগত লগ পাই আছোঁ অতি সোনকালে বাই বাই গাইজ।